নমস্কাৰ বন্ধুসকল, মই ধ্ৰুব আৰু কৰ্মই জীৱনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকে নিশ্চয় থাম্বনেইল দেখি গম পাই গৈছে যে আজি আচলতে টপিকটো কি হ'ব। যিহেতুকে সকলোৱে জানে যে জয় বাংলা জয় বাংলা জয় বাংলা, আমি টিভি, নিউজ, মোবাইল, ইউটিউব চবতে আচলতে দেখি আছোঁ যে জয় বাংলা জয় বাংলা। তেন্তে বন্ধুসকল, আজি আলোচনা কৰিম আচলতে জয় বাংলা হয়নো কি, ক'ৰ পৰা আহিলে এই জয় বাংলাটো শব্দটো, মানে উৰি উৰি আহিলে ক'ৰ পৰা আহিলে, আচলতে ক'ত ষ্টাৰ্টিং কৰ থৈছিলে, কি কথা, সকলোখিনি আজি পাতিম। আৰু সেইখিনি কৰাৰ আগত আপোনালোকে যদি চেনেলটোত নতুনকৈ আহিছে তেন্তে কৰ্মই জীৱন ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থাকিব, কাৰণ ইয়াত বহুতো মানে নতুন নতুন টপিকত আপোনালোকে ভিডিঅ' পাব। যিহেতুকে যিসমূহ চলি থাকে, ধৰি লওক অসমত কিবা এটা চলি আছে, সেইসমূহৰ বিষয়ে আপোনালোকক নিশ্চয় অৱগত কৰাবলৈ চেষ্টা কৰিম। আৰু আজিও তাৰে এক প্ৰচেষ্টা লৈ পিনি আহিছোঁ আপোনালোকৰ ওচৰত জয় বাংলা। তেন্তে বন্ধুসকল, আজি আলোচনা কৰোঁ আচলতে জয় বাংলাটো হয়নো কি, কিদৰে আচলতে আহিলে এই শব্দটো, কাৰ মুখত প্ৰথম ওলাইছিলে। 1971 চনত, মানে 1971 চনত বাংলাদেশৰ মুক্তিযুদ্ধৰ সময়ত এই মানে এই ৰোগটো, জয় বাংলা নামৰ এই ৰোগটো আচলতে মানুহৰ মাজত বিয়পি পৰা দেখা গৈছিলে বাংলাদেশৰ মুক্তিযুদ্ধৰ সময়ত। তো সেই সময়ত কি হৈছিলে, এই মানুহবিলাকৰ মাজত এই ৰোগটো, চকু ৰঙা পৰি যায় এই ধৰণৰ ৰোগ যেতিয়া বিয়পি পৰিছিলে, তেতিয়া সেইটো সময়ত আচলতে বাংলাদেশ মানে জয়ীও হৈছিলে সেই যুদ্ধত। আৰু সেই তেতিয়াৰ পৰাই আচলতে এই ৰোগটোৰ নাম হৈ পৰিলে জয় বাংলা, জয় বাংলা, জয় বাংলা। সেইদৰে আচলতে বিয়পি বিয়পি মানে সকলোৰে মুখত প্ৰচলিত হৈ গ'ল যে চকু ৰঙা পৰিলে এই যিটো ৰোগ হয় সেই ৰোগটোৰ নাম হৈ পৰিলে জয় বাংলা। তো জয় বাংলা আচলতে হয়নো কি, এটা ভাইৰাছ, এটা ভাইৰাছ বুলি ক'ব লাগিব, বেক্টেৰিয়া আৰু ভাইৰাছ, আচলতে এটা উৰণীয়া ভাইৰাছ বুলি ক'ব পাৰে, যিটো মানে বতাহতো আহে। আৰু এতিয়া আহোঁ যে এই বেমাৰটো আচলতে বেমাৰ হয়নে ভাইৰাছ। তো এইটো আচলতে দুটা টাইপত ভাগ কৰা হয়, বেক্টেৰিয়া আৰু ভাইৰাছ। আৰু ভাইৰাছৰ সংক্ৰমণটো যিদৰে হয় সেইটো অকণমান মানে চিন্তনীয় বিষয় হৈ পৰে। আৰু এইটো এটা ভাইৰাছ বুলিয়ে আমি আচলতে ক'ব লাগিব, যে চকুৰ যিটো ৰঙা পৰা এই যিটো বেমাৰ, এইটো আচলতে এটা ভাইৰাছে হয়। আৰু এই ভাইৰাছটো বতাহতো আহিব পাৰে। আৰু এই ভাইৰাছটোৰ পৰা আমি যদি হাত সাৰি থাকিবলগীয়া হয়, মানে জয় বাংলা বেমাৰটোৰ পৰা যদি হাত সাৰি থাকিবলগীয়া হয়, তেন্তে আমি কেনেকুৱা ধৰণৰ উপায় অৱলম্বন কৰিব লাগিব, আৰু লগতে ইয়াৰ লক্ষণবোৰ কি, তো সেই সম্পৰ্কে আপোনালোকক অৱগত কৰাওঁ। যে যদিহে আপোনালোকৰ জয় বাংলা হোৱাৰ সম্ভাৱনা যেন আপোনালোকে যদি ভাবিছে, তো কি হ'ব, কি লক্ষণ হ'ব, তো চকু প্ৰথম ৰঙা পৰিব, চকু ৰঙা পৰিব পাৰে, চকু খজুৱাব, তাৰপিছত চকুৰ এই যিখন পতা থাকে, ওপৰৰ পতাখন আচলতে চকুৰ পতাখন ফুলি যাব পাৰে। আৰু প্লাছ ৰ'দত যদি আপোনালোকে যদি ওলায়, তেন্তে ৰ'দৰ পোহৰটো আপোনালোকৰ সহ্য নহ'ব পাৰে আৰু চকুৰ পৰা পানী ওলাব। তো সেইখিনি যদি আপোনালোকে লক্ষণ যদি আপোনালোকে দেখে, তেন্তে আপোনালোকে মনতে ভাবি ল'ব যে হয়তো আপোনালোকৰ জয় বাংলা হোৱাৰ আশংকাই দেখা দিছে, বা এই অকণমান এদিন দুদিন পাছত হয়তো আপোনালোকৰ সেই চকুটো সম্পূৰ্ণৰূপে ৰঙা পৰিব পাৰে বা জয় বাংলাই দেখা দিব পাৰে। আৰু এতিয়া কথাটো হ'ল যে জয় বাংলা যদি হয়, মানে কিদৰে আচলতে আমাৰ মাজত জয় বাংলা বিয়পি পৰিব পাৰে। এতিয়াতো এনেকুৱাটো নহয় যে ধৰি লওক মই এতিয়া ৰখি আছোঁ, হঠাৎ আহি পিনি জয় বাংলাই মোক এটেক কৰি দিব, তেনেকুৱা আচলতে নহয়। আৰু বহুতো ক্ষেত্ৰত আজি দেখিছে মই যিখন চশমা পিন্ধিছোঁ, এই চশমাখন বহুতো মোৰ এটা প্ৰশ্ন হয় যে চশমা পিন্ধিলে জয় বাংলাৰ পৰা আচলতে কি আমি হাত সাৰিব পাৰোঁ নেকি, চশমাখনে কি আমাক প্ৰটেক্ট কৰে নেকি। য়েছ, প্ৰটেক্ট কৰে ঠিকেই, কিন্তু মানুহৰ মনত যে এটা থাকে এই চকু চকু চাই দিলে মানে জয় বাংলা হয়, তেনেকুৱা ধৰণৰ কোনো কথা নাই বুলিয়ে ক'ম। কিন্তু এটা কথা আপোনালোকে মন কৰিব লাগিব যে যদিহে মানে ডিষ্টেন্স এটা বজাই ৰাখিব লাগে, ধৰি লওক আজি মোৰ বোলে জয় বাংলা হৈছে, তো মোৰ জয় বাংলা হোৱাৰ লগে লগে যদি আন এজনে যদি একেবাৰে মোৰ আশে পাশে যদি ঘূৰি থাকে, তেখেত ধৰি লওক আজি মোৰ একেবাৰে মই ইয়াত আছোঁ আৰু মোৰ বন্ধুজন যেনিবা ইয়াত আছে, তো কি হয়, যদিহে উৰণীয়া এটা বতাহত যদি আহিছে ভাইৰাছটো, তেন্তে সেই ভাইৰাছটো ওচৰত থকাৰ কাৰণে তেওঁলৈ আচলতে বিয়পি যাব পাৰে, তেওঁলৈ আচলতে যাব পাৰে। তো আমি সেইটো কাৰণে যদিহে মোৰ নিজৰ যদি জয় বাংলা হৈছে, তেন্তে মই নিশ্চয় মই নিজে আচলতে সেইখিনি মেইনটেইন কৰিব লাগিব, যে মই মোৰ কাৰণে যেতিয়া অন্য এজন যাতে সেইটো ৰোগত মানে আসক্ত নহয়, সেইটো ৰোগত মানে তেওঁ ভুগিবলগীয়া নহয়। তো সেইটো কথা। আৰু চশমাখন আচলতে এনেই লগাই থৈছিলোঁ যিহেতুকে বাচিব লাগিব, আৰু যিহেতুকে উৰণীয়া ভাইৰাছৰ পৰা যদি বাচিবলৈ হয়, তেন্তে আমি এই চশমাখন আমি ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু চশমাখনে যে বহুত ধৰণে আমাক প্ৰটেক্ট কৰিব তেনেকুৱাও কথা নহয়, যে চশমাখন পিন্ধিলেই জয় বাংলা আমাৰ নহ'ব, কাৰণ এইটো কাৰণেই নহ'ব। এনেকুৱাও হ'ব পাৰে যে ধৰি লওক আজি জয় বাংলাটো আচলতে বিয়পিব কিদৰে,
আজি ধৰি লওক মোৰ জয় বাংলা হৈছে, মই পটককৈ হাতেৰে যদি এই চকুটো যদি চুই দিওঁ, চকুটো চুই দিয়াৰ লগে লগে মোৰ হাতত পানী লাগিব। সেই পানীখিনি যদি আজি ধৰি লওক মই যদি এতিয়া ভাবোঁ যে মোৰ এই মোবাইলটো, এই যেনিবা এই মোবাইলটোত মই এই পানী চকুৰ পানীখিনি মোৰ ইয়াত লাগি গ'ল, মই এতিয়া চলোঁ মোবাইলটো মই ইউজ কৰিম, কিন্তু সেই সময়তে যদি মোৰ বন্ধুজনে যদি মোৰ এই মোবাইলটো বিচাৰে আৰু মই তেখেতক দি দিলোঁ, তেখেতক দিয়াৰ লগে লগে তেখেতে মোবাইলটো চুলে আৰু মোৰ যি চকুৰ পানী আছিলে সেইখিনিও তেওঁ অকণমান তাত চল, যিহেতুকে এটা ভাইৰাছে হয়। তো সেইটো কৰাৰ লগে লগে আৰু সেই বন্ধুজনে যদি পটককৈ ধৰি লওক তেওঁৰ চকুলৈ হাতখন নিলে বা কিন্তু সেইদৰে আচলতে এই ভাইৰাছটো বিয়পে। তো সেইখিনি বস্তু আমি আচলতে সাৱধানতা অৱলম্বন কৰিব লাগিব। ধৰি লওক যিবোৰ ঠাইত একেলগে বহুত মানুহে ধৰি লওক টেপ খোলে, পানী টেপ খোলে, যেনিবা হোটেল বাগেৰা এনেকুৱা ঠাইবোৰত আমি দেখা যায় যে পানী টেপটো সকলোৱে খোলে। তো সেই তেনেকুৱা ধৰণৰ পানী টেপটো ইউজ কৰোঁতে আপুনি যেতিয়া পানী টেপটো ইউজ কৰিব, পানীখিনি আপুনি অকণমান দুইখন হাতত পানী ল'লে এটা টেপটো যেতিয়া বন্ধ কৰিব, সেই হাতখনৰ পানীখিনি এখন হাতত দি পিনি আপুনি সেইদৰে হাতখন আপুনি ধুব লাগিব। জয় বাংলা হোৱাৰ পিছত কি কৰিব, জয় বাংলা যেতিয়া আপোনাৰ চকুত হৈ গ'ল, ধৰি লওক মোৰ চকুত হৈ গ'ল, তাৰপিছত মই কি কাম কৰিব লাগিব, জয় বাংলাটো হৈ গ'ল, এতিয়া যদিহে দুই তিনিদিনলৈকে আপোনালোকে ৰখিব পাৰিছে তেন্তে আপোনালোকে ৰখিব পাৰে, কিন্তু দুই তিনিদিন হৈ যোৱাৰ পাছত আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'ব, কাৰণ যদিহে ডক্তৰৰ পৰামৰ্শ আপোনালোকে নলয় তেন্তে হয়তো ৰোগটো বিয়পিব পাৰে আৰু বেলেগ এটা ৰূপ লৈ ল'ব পাৰে। তো সেইটো কাৰণে আপোনালোকে ডক্তৰক সদায় কনচাল্ট কৰিব, দুই তিনিদিন আপোনালোকে ধৈৰ্য ধৰিব, মানে বেছিদিন নৰখিব, চকুটো চাই পিনি আচলতে ডক্তৰে কৈ দিব পাৰে যে কোনটো দৰৱ আপোনালোকে লগাব লাগিব, গোটেইখিনি কথা আপোনালোকে ডক্তৰৰ সৈতে কনচাল্ট কৰিব। আৰু এইখিনিতে এটা কথা কৈ থৈ দিওঁ যে এই ৰোগটোৰ পৰা আপুনি নিজকেও বচাব পাৰিব আৰু লগতে আপোনাৰ ঘৰ পৰিয়ালকো বচাব পাৰিব। এইদৰে বচাব পাৰিব যদি আপোনাক ডক্তৰে দৰৱ প্ৰেছক্ৰাইব কৰিব, ডক্তৰে দৰৱ প্ৰেছক্ৰাইব কৰাৰ পিছত ডক্তৰে আপুনি যিটো দৰৱ লগালে সেই দৰৱটো লগায়ো উঠি আপুনি হাতখন চাবোনেৰে ধুব, আৰু লগতে যেতিয়াই আপোনালোকে যদি চকুলৈ যদি হাতখন যায়, হাতখন যোৱাৰ পিছত আপুনি সদায় হাতখন ভালদৰে চফা কৰিব, আৰু যেতিয়া আপোনালোকে চকুটো চফা কৰিব গৰম পানীৰে আপোনালোকে সেক দি চফা কৰিব পাৰে। তো এইখিনি সাৱধানতা আপোনালোকে সদায় অৱলম্বন কৰিব, তেতিয়া আপোনাৰ লগতে আপোনাৰ পৰিয়ালটো সংৰক্ষিত হৈ থাকিব, সুস্থ হৈ থাকিব। আৰু পৰাপক্ষত যাৰ ঘৰত জয় বাংলা হয়, এনেকুৱা দেখা গৈছে যে আজিকালি জয় বাংলা যাৰ যাৰ ঘৰত হৈ আছে গোটেই ঘৰৰ পৰিয়ালৰ গোটেইকেইজনকে আচলতে মানে সাঙুৰি লৈছে। তো সেইটো কাৰণে যদি আপোনালোকে গম পাব যে অমুক ঘৰৰ অমুকজন অমুকটো পৰিয়ালৰ এনেকুৱা ধৰণে পৰিয়ালে এইদৰে আচলতে বেমাৰত সংক্ৰমিত হৈ আছে, তেতিয়া পাৰিলে দুই তিনিদিন তেওঁলোকক অলপমান এভইড কৰিব, আপোনালোকে পাৰিলে তেওঁলোকৰ লগত তেওঁলোকৰ ঘৰত নাযাব, একে এনেকুৱা নহয় যে সদায়ৰ কাৰণে। আৰু এটা কথা এইখিনিতে আপোনালোক ক'ব বিচাৰিম যে বেমাৰক কোনোদিন ঘৃণ নকৰিব, যিহেতুকে এটা ভাইৰাছ হয়, এই ভাইৰাছটোৰ সৈতে আমি যুঁজিব লাগিব, যুঁজি মেলি এই ভাইৰাছটো আমি খতম কৰিব লাগিব। তো সেইটো কাৰণে কেইদিনমানৰ কাৰণে আহিছে ভাইৰাছটো, যিহেতুকে আকৌ ঠিক হৈয়ে যাব, নৰ্মেল এটা পৰ্যায় পাবগৈ। তো সেইটো কাৰণে কোনোদিনাই বেমাৰীক ঘৃণা নকৰিব, বেমাৰক ঘৃণ নকৰিব। তো সেইটো কাৰণে আমি কাকো ঘৃণ নকৰাকৈ আচলতে মিলিজুলি মানে আগুৱাই যাব লাগিব, ঘৃণা নকৰি তেওঁ যিজন যাৰ বেমাৰটো হৈছে তেওঁ নিজে বুজিব লাগিব যে য়েছ মোৰ এনেকুৱা এটা বেমাৰ হৈছে, মই লগৰজনৰ ওচৰত নাযাওঁ, বা যাৰ হোৱা নাই তেওঁ ভাবিব লাগিব যে হয়তো মই এওঁৰ ওচৰত গ'লে হয়তো মোক এটেক কৰিব পাৰে, যিহেতুকে বতাহতো এয়াৰ ভাইৰাছো হয়, তো এয়াৰ বতাহতো আচলতে সেই ভাইৰাছটো বিয়পি পিনি লাগি যাব পাৰে। তো সেইটো কাৰণে আমি সেইদৰে আচলতে সাৱধানতাখিনি অৱলম্বন কৰিব লাগিব, আৰু ৰুমাল ব্যৱহাৰ কৰিলে আমি চফা ৰুমাল ইউজ কৰিব লাগিব, যেতিয়াই ধৰক চকুটো মুচিবলগীয়া হয় চফা ৰুমাল এখন লৈ পিনি ধুনীয়াকৈ আপোনালোকে ইউজ কৰিব আৰু ৰুমালখন ধুনীয়াকৈ ধুই পেলাব। তো এইদৰে যদি আমি এই সাৱধানতাখিনি অৱলম্বন কৰোঁ তেন্তে নিশ্চয় এই জয় বাংলাৰ সৈতে আমি যুঁজি এই জয় বাংলাক মানে পৰাস্ত কৰিব পাৰিম নিশ্চয়। তো ইমানেই আছিলে আজি ভিডিঅ'টো, জয় বাংলাৰ বিষয়ে আপোনালোকক কিছু অৱগত কৰাবলৈ চেষ্টা কৰিলে, আৰু এইখিনি আচলতে মই কোৱা কথা নহয়, বহুতো কিবা কিবি ৰিচাৰ্চ কৰি আচলতে এইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, যিহেতুকে অকণমান কষ্ট মোৰো হয়। তো সেইখিনি কষ্ট বুজি মেলি আপোনালোকে ছাবস্ক্ৰাইবটো কৰে তেন্তে বহুতখিনি উৎসাহ পোৱা যায়। তো ইমানেই আছিলে আজি জয় বাংলাৰ কিছু কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, আৰু এইখিনি কথা যদি আপোনালোকে ইউটিলাইজ কৰে তেন্তে নিশ্চয় আপোনালোকে এই বেমাৰৰ পৰা হাত সাৰিব
পাৰিবই। আৰু ৰিচেণ্টলি এনেকুৱা হৈছে, মই যোৱাকালি আচলতে বাইকত মই বহুত দূৰ দূৰ আচলতে যিহেতুকে যোৱা হয়, ঘূৰা ফুৰা হৈ থাকে, তো কালি মানে বাইক চলাই থাকোঁতে মোৰো তেনেকুৱা হ'ল যে চকুটো মানে খজুৱা খজুৱা টাইপ ফিল হ'ল, মানে যিহেতুকে বাইকখন স্পীডত চলাই আছিলোঁ সেইটো কাৰণে আচলতে সেইটো ফিল হৈছিলে। আৰু মনতে মই ভাবিলোঁ মানে ভয় লাগি গৈছিলে অকণমান সময়ৰ কাৰণে, কি জয় বাংলা লাগি গ'ল নেকি, বতাহত আহি গ'ল নেকি বুলি। কিন্তু হ'লেও মই আচলতে হাতখনেদি চকুটো খজুৱাই দিয়া নাই, এইকাৰণে দিয়া নাই কাৰণ যিডাল মোৰ বাইকৰ এক্সেলটো থাকে, এনেকুৱা হ'ব পাৰে যে কোনোবা আহি হয়তো যদি এক্সেলটোৰ সেই জয় বাংলা হোৱা কোনোবা মানুহে হয়তো যদি এক্সেলডালো চুই দিছে, আৰু সেই এক্সেলডাল যদি মই চুই পিনি আকৌ মোৰ চকুলৈকে যদি মই হাতখন লগাই দিওঁ তেন্তে হয়তো মোৰ মানে আহি যাব পাৰে বা এয়াৰতো বতাহতো আহি যাব পাৰে। তো সেইটো কাৰণে মই আচলতে হাত লগোৱা নাই। আৰু আপোনালোকেও পটককৈ চকুত যদি এনেকুৱা ধৰণৰ খজুৱতি কিবা ধৰণৰ ফিল যদি হয় তেন্তে পৰাপক্ষত আপোনালোকে হাত নলগাব, নলগোৱাকৈ আপোনালোকে চাওক কি হয় কি নহয়। তো ইমানে আছিলে আজিৰ ভিডিঅ'টো, যদি সেই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্রাইবটো কৰি দিব। তো আজিলৈ ধন্যবাদ, জয় অসম, সকলো সুস্থ হৈ থাকক, ধন্যবাদ।